মার্কিন সেনা কাবুল ত্যাগৰ হুমকি দিলে তালিবানে মার্কিন সেনাক বান্ধি দিলে 31 আগষ্টৰ সময়সীমা ইফালে কাবুল বিমান বন্দৰৰ পৰা তালিবানে হাজিয়া কৰিলে ইউক্রেনৰ বিমান তালিবানৰ কাবুল দখলৰ 10 দিন ৰক্তপাতহীনভাৱে কাবুল সহ আফগানিস্তানৰ প্ৰায়বোৰ অঞ্চল দখল কৰা তালিবানে এতিয়া প্ৰকাশ কৰিছে নিজৰ স্বৰূপ 31 আগষ্টৰ ভিতৰত মার্কিন সেনাক কাবুল এৰিবলৈ হুমকি দিছে তালিবানে তাৰ মাজতে কাবুল বিমান বন্দৰৰ পৰা তালিবানে অপহৰণ কৰে এখন ইউক্রেইনৰ বিমান নিজ দেশৰ নাগৰিকক উদ্ধাৰৰ বাবে কাবুল বিমান ঘাটিলৈ যোৱা ইউক্রেইনৰ বিমানখন তালিবানে হাইজেক কৰি লৈ যায় ইৰানলৈ ইউক্রেইন চৰকাৰে এই তথ্য সদৰি কৰাৰ পিছতে কাবুল বিমান ঘাটিৰ পৰা বন্ধ হৈ পৰিছে আন্তৰাষ্ট্ৰীয় সকলো বিমানৰ উৰণ অৱশ্যে ইৰান চৰকাৰে বিমানখন ইৰানলৈ নিয়াৰ কথা অস্বীকাৰ কৰিছে এই পৰ্যন্ত তালিবান কবলিত আফগানিস্তানৰ পৰা 40,000 লোকক উদ্ধাৰ কৰা হৈছে বিভিন্ন দেশৰ নাগৰিকৰ লগতে আফগানিস্তান এৰিছে বৃহৎ সংখ্যক আফগান লোকেও সোমবাৰে কাবুলৰ পৰা উৰা মৰা ভাৰতীয় বায়ুসেনাৰ বিমানখনেও সুকলমে অৱতৰণ কৰে নতুন দিল্লীত দিল্লীত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীয়ে আদৰি আনিলে বিমানখনত কাবুলৰ পৰা কঢ়িয়াই অনা শিখসকলৰ পবিত্ৰ ধৰ্মগ্ৰন্থ গুৰু গ্ৰন্থ চাহিবজী আনহাতে এই পৰ্যন্ত বিশ্ব সম্প্ৰদায়ৰ সমৰ্থন নাপালেও আফগানিস্তানত চৰকাৰ গঠনৰ বাবে কুচকাবাজ চলাইছে তালিবানে তেনে সময়তে তালিবানৰ বিৰুদ্ধে কাৰ্যত যুদ্ধ ঘোষণা কৰিছে আমৰুল্লাহ চালেহ আৰু আহমদ মাছুদ নেতৃত্বাধীন ৰেজিষ্টেন্স ফৰ্চে ৰেজিষ্টেন্স ফৰ্চৰ ঘাটি স্বৰূপ পঞ্চিৰলৈ অগ্ৰসৰ হৈছে তালিবানৰ শ শ সেনা পঞ্চিৰ ঘাটিত ৰেজিষ্টেন্স ফৰ্চৰ মুজাহিদিনে দিছে সেনাৰ প্ৰশিক্ষণো পঞ্চিৰৰ ঠায়ে ঠায়ে দুয়োটা গোটৰ মাজত চলিছে তয়াময়া যুদ্ধ দেওবাৰে নিশাৰে পৰা চলা এই যুদ্ধত 300ৰো অধিক তালিবানৰ মৃত্যু হোৱা বুলি দাবী কৰিছে ৰেজিষ্টেন্স ফৰ্চে আনকি তালিবানৰ মৃতদেহৰ দৃশ্যও সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে তাৰ বিপৰীতে ৰেজিষ্টেন্স ফৰ্চৰ মাত্ৰ এজন সৈন্য নিহত হোৱাৰ উপৰিও আন 6জন সেনা আহত হোৱাৰ খবৰ আহিছে ৰেজিষ্টেন্স ফৰ্চে প্ৰথমে 3খন জিলা দখল কৰি তালিবানক তীব্ৰ প্ৰত্যাহ্বান জনাইছিল যদিও তালিবানে পুনৰ দখল কৰে জিলা 3খন ইফালে আফগানিস্তান সৈন্যবাহিনীৰ অধিকাংশই যোগ দিছে ৰেজিষ্টেন্স ফৰ্চত আমৰুল্লাহ চালেহ তালিবান অধিকৃত আফগানিস্তানৰ কাৰ্যবাহী ৰাষ্ট্ৰপতি যদিও তেওঁ অৱস্থান কৰিছে তালিবান বিৰোধী শিবিৰত চুবুৰীয়া তাজিকিস্তানেও ৰেজিষ্টেন্স ফৰ্চলৈ সহায়ৰ হাত আগবঢ়াইছে কাবুল দখল কৰি তালিবান আফগানিস্তানৰ হৰ্তা কৰ্তা হৈ পৰাৰ পাছতে দেশখনত বৃদ্ধি পাইছে বোৰখাৰ দাম একোটা বোৰখাৰ দাম পূৰ্বৰ 500-600 আফগানিৰ পৰা এতিয়া হৈছেগৈ 1500 আফগানি পৰ্যন্ত তালিবানে আফগানিস্তান দখল কৰাৰ পিছতে বিশ্বজুৰি আৰম্ভ হৈছে তালিবান বিৰোধী প্ৰতিবাদ জাৰ্মানীত তালিবান শাসনৰ বিৰুদ্ধে সোমবাৰে প্ৰতিবাদ মুখৰ হৈ পৰে আফগানিস্তান মূলৰ লোকসকল এই প্ৰতিবাদত অংশ লয় স্থানীয় জাৰ্মানেও ভাৰতৰ নতুন দিল্লীৰ বসন্ত বিহাৰতো দেখা গ'ল তালিবান বিৰোধী প্ৰতিবাদ ইস ৱক্ত হম দেহলী কে বসন্ত বিহাৰ মে ইউ এন এইচ চি আৰ কে অফিচ কে সামনে হে আৰু ইয়াৰ পৰা যো আপকো তছৱীৰ দিখাই দেগি ৱো আফগানিস্তান কি তমাম খৱাতিন মহিলাই ৱো ইয়াৰ পৰা পহুঁচি হে বচ্চে পহুঁচে হে মৰ্দ পহুঁচে হে তমাম লোক পহুঁচে হে আপনে আপনে মুতালবাত কো লেকৰ পহুঁচে হে আৰু না সিৰ্ফ তালিবান কে খিলাফ আপনি নাৰাজগি কা ইজহাৰ কৰ ৰহে হে বল্কি সাথ হি সাথ ইউনাইটেড নেশ্যন সে উনকো জো মদদ মিলনি চাহিয়ে থি জিছ তৰিকে সে উনকি হেল্প হোনি চাহিয়ে থি ৱো নহীঁ হুই হে उसको लेकर के इनकी तमाम नाराजगी है डिमांड तो यही है कि अपना राइट्स चाहते जो हमारा यूनिसेफ जो हक है वही चाहते बस बहुत खतरनाक लोग है बहुत डरते है सब लिदीस को बहुत प्रॉब्लम है मुश्किल है क्योंकि लिदीस को मरता है न्यूज डेस्क रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट